বলিউডৰ এগৰাকী মহময়ী নায়িকা। নেটিজেনে তেওঁক জানে দবং গাৰ্ল সোণাক্ষী বুলি। সোণাক্ষী সিংহাৰ প্ৰথম দৰমহা আছিল 3000 টকা। জীৱনটো কেতিয়াবা এনেকৈও আৰম্ভ হয়। আপুনি জানি আচৰিত হ'ব যে সোণাক্ষী সিংহাৰ প্ৰথম দৰমহা আছিল 3000 টকা। নমস্কাৰ, প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডেলৈ সকলোকে স্বাগতম। সোণাক্ষী সিংহা নামেই যাৰ পৰিচয়। ভাৰতীয় চলচ্চিত্ৰ জগতৰ এতিয়া তেওঁ এগৰাকী মহময়ী অভিনেত্ৰী। বলিউডত চলমান খানৰ বিপৰীতে দাবাং ছবিৰে বলিউডত অভিষেক ঘটাইছিল সোণাক্ষী সিংহাই। ছবিখন হিট হোৱাৰ পাছতেই সোণাক্ষী সিংহাক বলিউডে গ্ৰহণ কৰে। ইয়াৰ পাছত সোণাক্ষী সিংহে আন বহুতো ছবি অভিনয় কৰিছে আৰু দৰ্শকৰ বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। এক সাক্ষাৎকাৰত সোণাক্ষীয়ে ছবিত প্ৰৱেশ কৰাৰ পূৰ্বে নিজৰ যাত্ৰাৰ বিষয়ে সবিশেষ কয়। ছবিত অভিনয় কৰাৰ পূৰ্বে সোণাক্ষীৰ জীৱনটোনো কেনেকুৱা আছিল, আজি আমি এই সন্দৰ্ভত আলোচনা কৰিম প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। পিছে তাৰ পূৰ্বে সোণাক্ষী সিংহাৰ বিষয়ে অলপ জানোচোন আহক। 1987 চনৰ 2 জুনত জন্মগ্ৰহণ কৰিছিল সোণাক্ষীয়ে। 2010 চনত চলমান খানৰ বিপৰীতে দাবাং চিনেমাখনৰ জৰিয়তে বলিউডৰ যাত্ৰা আৰম্ভ কৰিছিল সিংহাই। এই ছবিখনৰ বাবে তেওঁ ফিল্মফেয়াৰত নৱাগত অভিনেত্ৰীৰ পুৰস্কাৰো লাভ কৰে। ছবি জগতত প্ৰৱেশ কৰাৰ পূৰ্বে সোণাক্ষীয়ে নিজৰ জীৱনটোৰ সন্দৰ্ভত তথ্য দি তেওঁ কয় যে কলেজত পঢ়ি থাকোঁতেই সোণাক্ষীয়ে পাইছিল প্ৰথমটো চাকৰি। সেই সময়ত তেওঁ ফেশ্বন ডিজাইনিঙৰ পাঠ্যক্ৰম কৰি আছিল। তেওঁ কয় যে মোৰ প্ৰথম কাম আছিল কলেজৰ স্বেচ্ছাসেৱক হিচাপে। 5 দিনীয়া ফেশ্বন শ্ব'ৰ বাবে মই 3000 টকা দৰমহা পাইছিলোঁ। চাকৰিটোত মোৰ কৰ্তব্য আছিল মানুহক নিজৰ নিৰ্ধাৰিত আসনত বহিবলৈ দিয়া। এটা শ্ব'ত চলমান খান আৰু আৰবাজ খানো আহিছিল। চলমান খানে মোক সুধিলে যে তুমি ইয়াত কি কৰি আছা, দৰমহা পোৱা নে নোপোৱা? মই ক'লোঁ হয়। তেওঁ সুধিলে কিমান? মোৰ দৰমহা কোৱাৰ লগে লগে তেওঁ ডাঙৰকৈ হাঁহি এটা মাৰি সেই দৰমহাৰ পৰা তেওঁক এটা উপহাৰ দিবলৈ ক'লে। মই এতিয়ালৈকে তেওঁক কোনো উপহাৰ দিয়া নাই, কাৰণ তেতিয়া মই ভাবিছিলোঁ যে 3000 টকাত মই চলমান খানক কি উপহাৰ দিম। তেতিয়া আৰবাজে কৈছিল যে তেওঁ এখন ছবিৰ পৰিকল্পনা কৰিছে আৰু মই তাত ফিট হ'ব পাৰোঁ। 1.5 বছৰৰ পাছত চলমান ছাৰে মোক ফোন কৰি দবাঙত নিজৰ নায়িকা হ'বলৈ প্ৰস্তাৱ আগবঢ়াইছিল। সোণাক্ষীয়ে কয় যে তেওঁ আগতে অভিনেত্ৰী হোৱাৰ কোনো ইচ্ছাই নাছিল আৰু ছেটত উপস্থিত হোৱাৰ লগে লগে ছবি নিৰ্মাণৰ প্ৰক্ৰিয়াটোৰ প্ৰতি আগ্ৰহী হৈ পৰিছিল সোণাক্ষী সিংহা। অভিনৱ কাশ্যপে পৰিচালনা কৰিছিল দবাং আৰু এই ছবিখনে শ্ৰেষ্ঠ জনপ্ৰিয় চলচ্চিত্ৰৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিবলৈও সক্ষম হৈছিল। এনেদৰে এতিয়া জীৱন সন্দৰ্ভত বিশেষ তথ্য দি চৰ্চাত আছে সোণাক্ষী সিংহা। জীৱন কেনেকৈ আৰম্ভ হয়, 3000 টকাৰ পৰা আৰম্ভ কৰি কেনেকৈ ভাৰতীয় চলচ্চিত্ৰ জগতৰ এগৰাকী মহময়ী অভিনেত্ৰী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰে সেয়া দেখুৱালে সোণাক্ষী সিংহাই। আৰু তেওঁক কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালোঁ আমাৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। নিউজ 6 ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।